এতিয়া তোমালোকে স্থানাংক জ্যামিতিৰ অনুশীলনী 7.2ৰ 6 নম্বৰ প্ৰশ্নটো চাবা যে যদি 1.2 4.y x.6 আৰু 3.5 বিন্দুকেইটা এটো ক্ৰমতে এটা সামন্তৰিকৰ শীৰ্ষবিন্দু হয় তেন্তে x আৰু y বুলিবা আমাক এই চাৰিটা বিন্দু দিছে আৰু এই চাৰিটা বিন্দু এটা সামন্তৰিকৰ শীৰ্ষবিন্দু আমাক কৈ দিছে তাৰমানে আমি থুলমুলকৈ যদি এটা সামন্তৰিক বনাও সামন্তৰিক বুলি ক'লে আমি জানো তাৰ বিপৰীত বাহুবোৰ সমান থাকে এ বি সি ডি এটা সামন্তৰিক এতিয়া এই সামন্তৰিকটোৰ আমাক প্ৰশ্নই কৈছে যি চাৰিটা বিন্দু দিছে এটা ক্ৰমত আছে বুলি কৈছে গতিকে এৰ স্থানাংক আমি 1.2 আমি ল'ম ছেকেণ্ডত আছে 4.y এইটো আমি বিৰ স্থানাংক লৈছোঁ থাৰ্ডত আছে 6.6 এইটো আমি চিৰ লৈছোঁ আৰু ফৰ্থত আছে 3.5 চাবা তো আমি চাৰিটা বিন্দু আমি পালোঁ এটা সামন্তৰিক শীৰ্ষবিন্দু হিচাপে যেনিবা আছে এতিয়া আমি এক্স আৰু ৱাইৰ যদি মান উলিয়াব লগা হয় যিকোনো এটা চলকৰ যদি মান এটা আমি উলিয়াব লগা হয় তেনেহ'লে আমি এটা সমীকৰণ পাব লাগিব সমীকৰণ বুলি ক'লে ধৰা মাজত সমান চিন বাওঁফালে কিবা এটা সোঁফালে কিবা এটা ঠিক আছে তেনেকুৱা আমি পাব লাগিব এতিয়া আমি জানো ইয়াৰ পৰা আমি কি কৰিব পাৰোঁ তেনেকুৱা সমান আমি কি উলিয়াব পাৰোঁ চোৱা আমি এটা কথা জানো যে সামন্তৰিকৰ কৰ্ণ দুডাল পৰস্পৰ সমদ্বিখণ্ডিত হয় ঠিক আছে আমাৰ সামন্তৰিকৰ ধৰ্ম এটা আছিলে এইটো যে সামন্তৰিকৰ কৰ্ণ দুডাল কি হৈ যায় পৰস্পৰ সমদ্বিখণ্ডিত হৈ যায় তাৰমানে এইটো ভাগৰ লগত এইটো ভাগ সমান হ'ব এইটো ভাগৰ লগত এইটো ভাগ একে সমান হ'ব ঠিক আছে তাৰমানে কি হ'ল এইটো এচ এইটো এচি এডাল কৰ্ণ আৰু বি ডি এডাল কৰ্ণ এই কৰ্ণ দুডাল সমানে দুভাগ হৈছে এ চি কৰ্ণডাল এইখিনিৰ পৰা ধৰক মই যদি অ লিখো ইয়াত এইখিনিয়ে এইখিনি ভাগ একে সমান হ'ব এইখিনি এইখিনি ভাগ একে সমান হ'ব তাৰমানে ইয়াৰ পৰা এটা কথা আমি গম পালোঁ যে এ চিৰ মধ্যবিন্দু হ'ল অ ঠিক একেদৰে বি ডিৰো মধ্যবিন্দু অ দুইটাৰে আমি এটা কমন বস্তু আমি পাইছোঁ গম পাইছানে সমান কৰিবলৈ আমাৰ এটা ইজি হৈছে তাৰমানে আমি এটা কথা গম পালোঁ যে এ চিৰ মধ্যবিন্দু আৰু বি ডিৰ মধ্যবিন্দু কিন্তু একেটাই গম পাইছানে প্ৰথমতে আমি এ বি চি ডি সামন্তৰিকটো আমি নামাকৰণ কৰি ল'ম চাবা ধৰো সামন্তৰিকটোৰ শীৰ্ষ বিন্দুকেইটা ক্ৰমে সামন্তৰিকটোৰ শীৰ্ষ বিন্দুকেইটা ক্ৰমে এ 1.2 বি 4.y চি 6.x আৰু ডি 3.5 ঠিক আছে সামন্তৰিকটোৰ শীৰ্ষবিন্দুকেইটা আমি এ বি চি ডি আমি পালোঁ এতিয়া আমি কি ধৰ্ম ইয়াত প্ৰয়োগ কৰিম যে সামন্তৰিকৰ কৰ্ণ দুডাল পৰস্পৰ সমদ্বিখণ্ডিত হয় আৰু সেইকাৰণে এই দুইডাল কৰ্ণৰে মধ্যবিন্দু কিন্তু একেটাই হ'ব যিহেতু সামন্তৰিকৰ কৰ্ণ দুডাল পৰস্পৰ সমদ্বিখণ্ডিত হয় যিহেতু সামন্তৰিকৰ কৰ্ণ দুডাল পৰস্পৰ সমদ্বিখণ্ডিত হয় গতিকে যিহেতু সামন্তৰিকৰ কৰ্ণডাল কি হয় পৰস্পৰ সমদ্বিখণ্ডিত হয় গতিকে কি হ'ব ইয়াত এডাল কৰ্ণ আছে এ চি আৰু এডাল কৰ্ণ আছে বি ডি
তাৰমানে এ সির মধ্যবিন্দুর স্থানাঙ্ক যোনটো হব বি ডির মধ্যবিন্দুর স্থানাঙ্ক সমান হয়ে যাব। গতিকে এটা আমি সমীকরণ পাই যাম। গতিকে আমি কি লিখিব পাৰো, এ সির মধ্যবিন্দুর স্থানাঙ্ক সমান বি ডির মধ্যবিন্দুর বুঝলানে, এ সির মধ্যবিন্দুর স্থানাঙ্ক আর বি ডির মধ্যবিন্দুর স্থানাঙ্ক সমান হব, গম পাইছ না? এতিয়া দুই ফালৰ পৰা মধ্যবিন্দুৰ স্থানাংক উলিয়াই দিয়া, মানে আমি এই বিন্দুটোৰ স্থানাংক আমি এইফালৰ পৰাও পাম এইফালৰ পৰাও পাম, গম পাইছানে? এইফালৰ পৰা আমি কি পাম, এ চিৰ মধ্যবিন্দু বুলি ক'লে এইটোৱে বুজাব, বি ডিৰ মধ্যবিন্দু বুলি ক'লেও এইটোৱে বুজাব। মধ্যবিন্দুৰ স্থানাংক সূত্ৰ আছিলে এক্স ওৱান প্লাছ এক্স টু বাই টু কমা ৱাই ওৱান প্লাছ ৱাই টু বাই টু। স্থানাংক মনত ৰাখিবা, স্থানাংক বুলি ক'লে আমি সদায় ক'ত লিখিব লাগে, ব্ৰেকেটত লিখিব লাগিব, দেই কাৰ মধ্যবিন্দু, এ চি। মানবিলাক চাবা, এ আৰু চিৰ পৰা লোৱা, ইয়াত এক্স ওৱান ৱাই ওৱান, এইটো এক্স টু ৱাই টু, মানে মধ্যবিন্দুৰ স্থানাংক বুলি ক'লে আমি শ্বৰ্টকাট কি লিখিম, ইয়াত কমাৰ আগত কিমান আছে ওৱান প্লাছ, তাত কমাৰ আগত কিমান আছে এক্স, বুজিলা? মানে এক্স ওৱান প্লাছ এক্স টু বাই কি দিব লাগে, টু কমা ৱাই ওৱান প্লাছ ৱাই টু বাই টু, তাৰমানে টু প্লাছ ছিক্স বাই টু। এতিয়া বি ডিৰ মধ্যবিন্দু, বি ডি, ঠিক আছে, কি কৰিবা, ইয়াতো স্থানাংক ব্ৰেকেট দিবা, সেইটো কিমান আছিলে ফ'ৰ, হয়নে? ফ'ৰ প্লাছ থ্ৰী বাই, কথাটো গম পাইছানে? ইয়াত কমাৰ আগত কিমান আছে ফ'ৰ, ইয়াত কমাৰ আগত কিমান আছে থ্ৰী, ফ'ৰ প্লাছ থ্ৰী বাই টু কমা, ইয়াত কমাৰ পিছত কিমান আছে ৱাই প্লাছ, তাত কিমান আছে ফাইভ, ৱাই প্লাছ ফাইভ বাই টু। এতিয়া তোমালোকে চোৱা, ইয়াত আমি ওৱান আৰু এক্স প্লাছ কৰিব নোৱাৰোঁ, গম পাইছানে? কাৰণ সদৃশ নহয়, ওৱান প্লাছ এক্স থাকি যাব, তলত থাকিল টু কমা, ইয়াত টু প্লাছ ছিক্স মানে এইট বাই টু ইকুৱেল, ফ'ৰ প্লাছ থ্ৰী মানে ছেভেন বাই টু কমা ৱাই প্লাছ ফাইভ বাই টু। এতিয়া আমি কি কৰিব লাগিব চোৱা, যিহেতু চলক আছে ইয়াত নহয় জানো, দুটা স্থানাংক যদি একে সমান থাকে তেনেহ'লে তোমালোকে বুজিবা এই প্ৰথমটোৰ লগত প্ৰথমটো সমান বুজায়, দ্বিতীয়টোৰ লগত দ্বিতীয়টো সমান বুজায়। তাৰমানে যদি দুটা স্থানাংক ধৰি লোৱা এ কমা বি সমান এক্স কমা ৱাই, গম পাইছানে? দুটা স্থানাংক যদি সমান হয়, ইয়াৰ পৰা এইটো বুজিবা যে এৰ লগত এক্স সমান আৰু বিৰ লগত ৱাই সমান। এতিয়া চোৱা, অৰ্থাৎ ইয়াৰ পৰা আমি কি পালোঁ, যে ওৱান প্লাছ এক্স বাই টুৰ লগত সমান হ'ব কিমান, ছেভেন বাই টু, মানে ইয়াত কমাৰ আগৰ যিটো আছে, ইয়াত কমাৰ আগৰটো মানে এক্স স্থানাংক দুয়োটা একে সমান হ'ব, আৰু ইয়াত কিমান আছে এইট বাই টুৰ লগত সমান হ'ব ৱাই প্লাছ ফাইভ বাই টু। এতিয়া আমি এইটো সমাধান কৰি এক্সৰ মান উলিয়াম। এক্সৰ মান উলিয়াব যাওঁতে মন কৰিবা, ইয়াতো সমান চিহ্নৰ বাওঁফালে দুইৰে হৰণ হৈ আছে, সেইফালেও দুইৰে হৰণ হৈ আছে, আছেনে নাই? গতিকে বৰ্থ ছাইড আমি দুই নাইকিয়া কৰি দিব পাৰোঁ, তাৰমানে আমি এইফালেও দুইৰে পূৰণ কৰিলোঁ, সেইফালেও দুইৰে পূৰণ কৰিলোঁ, তেতিয়া দুই দুই কাটা যাবগৈ, হ'বনে? এতিয়া যদি আমি এক্সক ৰাখি দিওঁ, সোঁফালে ছেভেন আছে, ওৱান সোঁফালে লৈ গ'লে হৈ যাব মাইনাছৰ ওৱান, এতেকে এক্স ইকুৱেল ছিক্স। এতিয়া ইয়াত কিমান আছে, তলৰ দুটা একে সমান আছে, মানে টু আছে, নহয় জানো? ইয়াতো আমি ছেম নিয়ম কৰিব পাৰোঁ, এইট ৰাখি দিলোঁ ইকুৱেল ৱাই প্লাছ ফাইভ। এতিয়া আমি ৱাইৰ মান উলিয়াব লাগিব, গতিকে এইট ৰখা আৰু ফাইভ লৈ আনা, মাইনাছৰ ফাইভ ইকুৱেল কিমান আছে ৱাই, মনত ৰাখিবা, এইট ৰাখিলোঁ আৰু ফাইভ এফালে আনিলোঁ কি হ'ল,
माइनास सोफाले वाई थी गल तमान आठर पर पाँच गोले थकिल कि समान कि वाई तमान वाइर मान कि पाल थ्री पाल प्रश्न आम कि उलिया दी एक्स और वाई उलिया दी गए एक्सर मान ऊल सिक्स वाइर मान ऊल थ्री ठीक है।